নমস্কার বন্ধু বান্ধৱী সকল, আজি শুক্ৰবাৰ। মই সৰুৰ পৰাই মানে শুক্ৰবাৰৰ নামাজটো মই মিছ নকৰোঁ, যিমান দূৰ সম্ভৱ মই পঢ়িবলৈ চেষ্টা কৰোঁ। যি হওক, আজি মই আমাৰ গাঁৱত থকা যিখন মছজিদ আছে, নামনি অসমৰ ভিতৰত এখন বহুত ডাঙৰ মছজিদ, নামনি অসমৰ ভিতৰত যদি কেইবাখনো ডাঙৰ মছজিদ থাকে, তাৰ ভিতৰত আমাৰ ভাণ্ডাৰা জামে মছজিদখনো এখন ডাঙৰ মছজিদ। গতিকে আজি মই নামাজ পঢ়িবলৈ গৈ আছোঁ আৰু আপোনালোকক আমাৰ গাঁৱৰ মছজিদখন দেখাবলৈ চেষ্টা কৰিম। মোৰ পিছত আছে মোৰ ভাই, কিবা ক'ব নেকি? আপুনি ক'ত যাই আছে? নামাজ পঢ়িবলৈ তো বলক, আপোনালোকে বলক আমাৰ লগত নাকি? জুম্বা মোবাৰক সকলোকে। এইটো হ'ল মছজিদত সোমোৱা প্ৰথম গেট। যদিও ইয়াতে গেট নাই, কিন্তু পৰৱৰ্তী সময়ত ইয়াতে গেট বনোৱা হ'ব। আৰু এটা গেট হ'ল এইটো, আৰু এই গেটৰ কাম চলি আছে, এতিয়ালৈকে সম্পূৰ্ণ হোৱা নাই। নামাজ আৰম্ভ হ'বলৈ আৰু প্ৰায় 15 মিনিট সময় আছে। এইখনেই আমাৰ ভাণ্ডাৰাৰ জামে মছজিদ, যিখন মছজিদ নামনি অসমৰ ভিতৰত এখন ডাঙৰ মছজিদ। আৰু এই মছজিদৰ ওপৰৰ ভাগৰ কাম কাজো আৰম্ভ হৈছে। এইফালে উজু কৰাৰ ব্যৱস্থা আছে, কিন্তু এইটো উজু কৰাৰ মেইন জাগা নহয়, সিফালে আছে। এইখন এইফালেদি ওপৰত উঠোৱা যায়। এইটো হ'ল উজু কৰা জাগা। শুক্ৰবাৰ আহিলে ভাণ্ডাৰা মছজিদত ইয়াৰ ওচৰে পাঁজৰে যিমানকেইটা স্কুল আছে, সেই স্কুলৰ ছাত্ৰবিলাকে নামাজ পঢ়িবলৈ আহে। মই যেতিয়া ভাণ্ডাৰা হাইস্কুলত পঢ়িছিলোঁ, মই তেতিয়া এই মছজিদত নামাজ পঢ়িবলৈ আহিছিলোঁ। আমাৰ এই মছজিদত জেনেৰেটৰৰ ব্যৱস্থা আছে, কাৰেণ্ট গুচি গ'লেও যাতে লাইট আৰু ফেনৰ অসুবিধাত পৰিবলগীয়া নহয়।